জেঠমহীয়া পলয়ংকাৰী বানে তছনছ কৰা মৰিগাঁও জিলাৰ গাঁওসমূহত এতিয়া নানা ধৰণৰ বেমাৰ আজাৰে দেখা দিয়াৰ প্ৰতি লক্ষ্য ৰাখি বঘৰা ৰাজ্যিক চিকিৎসালয়ৰ চিকিৎসক ডাক্টৰ অমৰ জ্যোতি ডেকাই লগত স্বাস্থ্যকৰ্মীসকলক লৈ স্থানীয় আশা আৰু অংগনবাড়ী কৰ্মীৰ সহযোগত মৰাকলং টেঙাগুৰি আদি বানে বিধ্বস্ত কৰা অঞ্চলত স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰে। এই শিবিৰত গ্ৰহণী চৰ্দি জ্বৰ মূৰৰ বিষ খজুৱতি কফ বদ হজমকে আদি কৰি বিভিন্ন ৰোগৰ পৰা পৰিত্ৰাণ পাবলৈ প্ৰাথমিক পৰীক্ষাৰ জৰিয়তে ঔষধ বিতৰণ কৰে। এই ক্ষেত্ৰত চিকিৎসক ডাক্টৰ অমৰজ্যোতি ডেকাই সংবাদ মাধ্যমৰ আগত অৱগত কৰিলে এনেদৰে। মৰাকলং টেঙাগুৰি ফুলগুৰি এৰিয়াটো ক্ৰমাগতভাৱে আমি যোৱা তিনিদিন ধৰি মেডিকেল কেম্প কৰি আছোঁ। আজি মৰাকলঙৰ 1 নং আৰু 2 নং মৰাকলঙৰ মধ্যখণ্ডত আমি কৰিছোঁ আৰু এই যোনটো মেডিকেল কেম্প প্ৰায় 50 বা 70 বিধমান চৰকাৰী চাপ্লাই যি ঔষধ সেইখিনি আমি ব্যৱহাৰ কৰি জনসাধাৰণক প্ৰাথমিকভাৱে সকাহ দিবলৈ যিখিনি আমি চেষ্টা কৰিব পাৰোঁ সেইখিনি আপ্ৰাণ চেষ্টা কৰিছোঁ আৰু এই প্ৰক্ৰিয়াটোত আমাক সহায় কৰিছে আমাৰ এই গাঁৱৰ আশা অংগনবাদী কৰ্মী, আমাৰ ANM বাইদেউ। ইয়াতে মানুহৰ জ্বৰ হ'লে মেলেৰিয়াটো চিনাক্ত কৰিবৰ কাৰণে পৰীক্ষাৰ ব্যৱস্থা কৰা গৈছে। তাৰপিছতে আমি সৌভাগ্যৱান যে ইয়াতে কিছু সংখ্যকে ভলেণ্টিয়াৰিলিও কাম কৰিছে। মৰাকলঙৰ বিশিষ্ট ব্যক্তি অতুল কুমাৰ তেখেত অক্সফাম কোম্পানী NGOটোত কাম কৰিছিলে বানপানী ফ্লাড ৰিহেবিলিটেশ্যন ইত্যাদিত। ৰাইজৰ এটা খুব সংঘবদ্ধ এটা প্ৰি প্লেনত আমি এক্সিকিউট কৰিবৰ কাৰণে ভাল হৈছে। তো বঘৰা ৰাজ্যিক চিকিৎসালয়ে সমগ্ৰ অঞ্চলটো তাৰ যিটো এলেকা সম্পূৰ্ণ প্লাবিত হৈছে, যথেষ্ট ক্ষতি হৈছে, আপুনি ক'লৈ থিয়ে লৈছে আৰু চিকিৎসা আপুনি চিকিৎসক হিচাপে? হয়, মই যিখিনি দেখিছোঁ আমাৰ এটা পাৰ্টত এতিয়াও কভাৰ কৰিব পৰা নাই, সেইটো হ'ল শিঙিমাৰী আমাৰ খান্দাজান, সেইটো আমি কাইলৈ কৰিম বুলি প্লেন কৰিছোঁ। কিন্তু কালি এজাৰবাৰী এৰিয়াটোত যেতিয়া মই সন্ধিয়া সময়ত গৈছিলোঁ, এজাৰবাৰী নিপুণ ডেকা হাইস্কুলতো 5 ঘৰৰ পৰা 10 ঘৰ মানুহ তাত থিতাপি লোৱাটো দেখিছোঁ। আমি পৰ্যায়ক্ৰমে ফিল্ডত ভালকৈ কাম কৰিবলৈ চেষ্টা কৰিছোঁ আৰু ৰাইজেও যথেষ্ট সঁহাৰি দিছে। আমি ভাবোঁ ৰাইজৰ সেৱাত আমি অকণমান হ'লেও আনহাতে মৰিগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ তৰফৰ পৰা বানে বিধ্বস্ত কৰা মৰাকলং গাঁৱৰ বান শিবিৰত থকা 160টা পৰিয়ালৰ মাজত আলু, দাইল, বিস্কুট, চাবোনকে আদি কৰি কিছু খাদ্য সামগ্ৰী বিতৰণ কৰে। ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পংকজ কুমাৰ দাস আৰু মহাবিদ্যালয়খনৰ ৰাজনীতি বিজ্ঞান বিভাগৰ প্ৰবক্তা অচ্যুত দাসৰ ভাষ্য এনেদৰে। আমাৰ মহাবিদ্যালয় শিক্ষকসকলৰ আমি আজি আহি উপস্থিত হৈছোঁ। ইতিমধ্যে আপোনালোক সকলোৱে অৱগত হৈছে যে সমগ্ৰ অসমৰ বিভিন্ন ঠাই বিশেষকৈ বানপানীয়ে যথেষ্টখিনি ক্ষতি কৰিছে আৰু আমি আহি মৰিগাঁও জিলাৰ যি ঠাইত উপস্থিত হৈছোঁ ইয়াতো আমি পৰিৱেশটো দেখা পাইছোঁ। ইয়াতো মানুহখিনি যথেষ্ট দুৰ্বল ভুগিবলগীয়া এটা পৰিস্থিতি হৈছে, খোৱা পানীৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ হেল্থ হাইজিনৰ যি সমস্যা, চাবোন ভাল চাবোন বা এনেকুৱা ধৰণৰ এইবিলাক সমস্যা জৰ্জৰিত হৈ আছে আৰু তেওঁলোকৰ সেই পৰিস্থিতিত আছে। তাৰ পৰা সামান্য পৰিমাণে আমি কিবা এটা কৰিব পাৰোঁ নেকি, সেই উদ্দেশ্যে আগত ৰাখি আমি মহাবিদ্যালয়ৰ তৰফৰ পৰা, ছাত্ৰসভাৰ তৰফৰ পৰা ইয়াত আমি উপস্থিত হৈছোঁ আৰু ছাত্ৰ ছাত্ৰীক যিখিনি পাৰোঁ আমি আমাৰ যি সামান্য বৰঙণি সেই বৰঙণিৰ যোগেদিয়ে যাতে তেওঁলোকক কিছু পৰিমাণে আমি সহায় কৰিব পাৰোঁ সেই উদ্দেশ্যে আগত ৰাখি। মানে ই এটা আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশ এনালাইচিছ কৰাৰ কাৰণে এটা ই এটা আপোনালোকৰ মানে ষ্টাডি মেটেৰিয়েল ছিষ্টেম হৈছে নেকি? তেনেধৰণৰ বিষয় নহয়, আমি মানৱীয়তা দিশৰ পৰাই আমি ছাত্ৰ ছাত্ৰীসকলক লৈ আহিছোঁ। কাৰণ সমগ্ৰ মৰিগাঁও জিলাৰ বানপীড়িত অঞ্চলৰ ৰাইজখিনি পৰিস্থিতিত আছে, তেওঁলোকে অনুভৱ কৰিছে, আপোনালোকে আমাক আহি পেলাই কথাখিনি কৈছিলে আমি যোৱাটো উচিত, কাৰণ বিপদৰ সময়ত যদি আমি সহায় নকৰোঁ তেতিয়া সহায় কৰিম। সেই উদ্দেশ্য আগত ৰাখি আমি তেওঁলোকক ইয়ালৈ লৈ আহিছোঁ যাতে তেওঁলোকে পৰিৱেশটো চাব, পৰিৱেশটোৰ লগতে মানুহখিনিক যাতে কিছু পৰিমাণে হ'লেও উপকৃত হোৱাত সহায় কৰে। ঠিক আছে, দেখা গৈছে মৰিগাঁও ডিষ্ট্ৰিক্টত বহুতো লোক বানপানীৰ বিশেষ অসুবিধাত মানে ভুক্তভোগী হৈ আছে। গতিকে মৰিগাঁও কলেজৰ ফালৰ পৰা, কলেজ ষ্টুডেণ্ট ইউনিয়নৰ ফালৰ পৰা আমি যিসকল বানপানীৰ মানে অসুবিধাত মানে ভুক্তভোগী হৈ আছে তেখেতসকলৰ বাবে আমি মৰাকলং গাঁওখনলৈ আলু, দালি, বিস্কুট, বাচন ধোৱা চাবোন, গা ধোৱা চাবোন তেনেকৈ ধৰি কিছু পানী লগতে পানীয়ে তেনে তেখেতসকলক যোগান ধৰিবৰ কাৰণে আমি আহিছোঁ আমাৰ মৰিগাঁও কলেজ ষ্টুডেণ্ট ইউনিয়ন। কিমানটা পৰিয়াল আপোনালোকে সামৰি লৈছে ইয়াতে? Approx 160 ইয়াতে আপোনাৰ সত্তৰ আছে আৰু আগত আৰু মানুহ আছে তেখেতসকললৈ যাব। এই ক্ষেত্ৰত আৰু বেলেগ আপোনালোকে চিন্তা কৰিছে নেকি? কিবা চিন্তা কৰিছে, ইয়াৰ পিছত আৰু যদি বিশেষ ভয়ংকৰভাৱে হয়গৈ তাৰপিছত আমি যিমানখিনি পাৰোঁ ছাত্ৰ আমাৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা মানে যেনেধৰণে নহওক তেখেতসকলক যাতে যেনেকুৱা অসুবিধা আছে সেই অসুবিধা যিমানখিনি পাৰোঁ সহায় কৰিবলৈ আমি আগবাঢ়ি আছোঁ। মৰিগাঁও কলেজৰ যি ষ্টাফ আছে টিচিং ষ্টাফসকলক সহায় কৰিছে আছে, আমাৰ মৰিগাঁও মহাবিদ্যালয়ৰ শিক্ষাগুৰুসকলেও সহায় কৰিছে, লগতে
লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকল লগতে আমাৰ ষ্টুডেণ্ট ইউনিয়নৰ ফালৰ পৰা খুব আৰু লগত ছাত্ৰ শিক্ষাগুৰুসকলক সহায় কৰিব আছে আমাৰ দালি পাইছোঁ চাবোন পাইছোঁ আকৌ বিস্কুট পাইছোঁ কি ক'ব মহাবিদ্যালয়ৰ ফালৰ পৰা ছাত্ৰসকলে আহি আপোনালোকক আজি বিপদৰ সময়ত সহায় কৰিবলৈ আহিছে কি ক'ব আচলতে তেওঁলোক আপোনাৰ ঘৰত পানী উঠিছে গৰু ছাগলীবিলাক কেনেধৰণে ৰাখিছে আজি আপুনি কি কি পালে চৰকাৰীভাৱে ৰিলিফ যিবিলাক পাবলৈ পাইছেনে আপোনাৰ ঠিকমতে দিলে চাউল মানুহটো সৈতে হেৰিকৈ দিছে মুখকৈ দিছে পাঁচটা মানুহ পাঁচ মুখ দালি পাঁচ মুখ গিলাচ তেনেকৈ দিছে গৰুৰ বা ছাগলীৰ আজি খাদ্য দিছে টিপাল চিপাল দিছে স্বাস্থ্য আজি ইয়াতে মেডিকেল কেম্প কিবা এনেকুৱা হেৰি স্বাস্থ্য বিভাগ কিবা আহিছে নেকি মৰিগাঁৱৰ পৰা সুব্রত কুণ্ডুৰ ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট খপ্ত কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্টৰ মায়ং আগৰৱাল গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব বি কে ৰোড মুছলিমপট্টি বৰপেটা যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।